সাবলৈ আৰম্ভ কৰোঁ ইভিনিং হেডলাইনছ। মই কৃপাঞ্চল প্ৰাজবংশে। এটা ডাঙৰ খবৰ এই মুহূৰ্তত চন্দ্ৰপুৰৰ ব্ৰহ্মপুত্ৰত এক অঘটনৰ ঘটনা সংঘটিত হৈছে। ব্ৰহ্মপুত্ৰত শ্বিলঙৰ দুগৰাকী ছাত্ৰ সন্ধানহীন হোৱাৰ খবৰ আহিছে। নিখোজ তাৰে ভিতৰত এগৰাকী হৈছে ৰাহুল ছেত্ৰী আৰু এগৰাকী হৈছে হিবৰমিল লালু। শ্বিলঙৰ পৰা আহিছিল ছজন ছাত্ৰ, গা ধুবলৈ ব্ৰহ্মপুত্ৰত নামিছিল তেওঁলোকে। ইয়াৰে দুজন ছাত্ৰ ব্ৰহ্মপুত্ৰত সন্ধানহীন হৈছে। ছাত্ৰ দুজনৰ সন্ধানত ব্ৰহ্মপুত্ৰত অভিযান অব্যাহত আছে। আমি ধাৰাবাহিকভাৱে এই খবৰ আপোনাক জনাবলৈ চেষ্টা কৰি আহিছোঁ। বিষয়টো সংক্ৰান্তত আপোনাক জনাই আহিবলৈ চেষ্টা কৰিছোঁ। অকল তাতে নহয়, বিভিন্ন প্ৰান্তত এনেধৰণৰ ঘটনা সংঘটিত হৈছে। গৰমৰ বাবে ছাত্ৰসমূহ আহে, তেওঁলোকে গা ধুবলৈ যায় ব্ৰহ্মপুত্ৰত বা অন্যান্য নদীসমূহত, আৰু তাৰ পাছতে অঘটনৰ ঘটনা ধাৰাবাহিকভাৱে আহিছে। এইবাৰৰ স্থান চন্দ্ৰপুৰৰ ব্ৰহ্মপুত্ৰ, য'ত অঘটনৰ ঘটনা সংঘটিত হৈছে। শ্বিলঙৰ পৰা আহিছিল তেওঁলোক। আমি ইতিমধ্যে গাড়ীখন দেখুৱাইছোঁ, ৰঙা বাহনখন। এইখনৰ শ্বিলঙৰ ৰেজিষ্ট্ৰেশ্যন আছে। ব্ৰহ্মপুত্ৰত সন্ধানহীন হৈছে দুগৰাকীকৈ ছাত্ৰ, ৰাহুল ছেত্ৰী আৰু হিবৰমিল লালু। দুগৰাকী সন্ধানহীন, শ্বিলঙৰ পৰা আহিছিল এই ছগৰাকীকৈ ছাত্ৰ। এখন বাহনত গা ধুবলৈ তেওঁলোক ব্ৰহ্মপুত্ৰত নামিছিল আৰু দুজন ছাত্ৰ ব্ৰহ্মপুত্ৰত সন্ধানহীন হৈ আছে বুলি খবৰ ৰাখিছে। আৰু ইতিমধ্যে ব্ৰহ্মপুত্ৰত অভিযান আৰম্ভ কৰিছে এছ ডি আৰ এফ বাহিনী, প্ৰশাসনৰ লোক তাত উপস্থিত আছে। স্থানীয় ৰাইজে ঘটনাটোৰ ওপৰত দৃষ্টি নিবদ্ধ ৰাখিছে। বিষয়টো সংক্ৰান্তত সবিশেষ আমি আৰু জানিবলৈ চেষ্টা কৰিম। অজয় বৰ্মন আমাৰ সৈতে সংযুক্ত হ'ব। এটা ভাষ্য প্ৰথমতে শুনাই ল'ব বিচাৰিছো, প্ৰত্যক্ষদৰ্শীয়ে কি কৈছে। তে ইতনা ইতনা পানি থা লেকিন মালুম নেই কি ও লোক ডুব গিয়া, হাম বাঁচানে ভি গিয়া লেকিন নেই সকতা। কিতনা ডুবা? দুইজন ডুবা। দুইজন কাহাঁ সে তুম লোক? শিলং সে। শিলং সে কা ইহা কাহাঁ রাতে? ইহা ইধার মে আসপাস এ রেতা। আসপাস কাহাঁ? হ্যাঁ, ইয়ে ভাই কা ঘর হে ইধার মে। হ্যাঁ, মতলব থোড়া থোড়া ঘুমনে গিয়া এখানে আয়া, ইধার মে রেতা। হম লোক ইধার খালি দেখনে জগা দেখনে আয়া, লেকিন মতলব গরমি হে না, ইসলিয়ে হম লোক ইধার পানি মে বেঠা। হ্যাঁ, লেকিন মালুম নেই না ও লোক সুইমিং কর সকতা। ক্যা ক্যা নাম হে দোনো কা? রাহুল, রাহুল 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 ছেত্রী আর হেইবর্মি হেইবর্মি লালু। তো নহায়া থা ক্যা? হ্যাঁ নহায়া, ও লোক সুইমিং ভি কর সকতা লেকিন মালুম নেই পানি। নিশ্চয় সঁচাকৈ এক দুখ লগা খবৰ। অজয় বৰ্মনৰ ওচৰলৈ আহিছোঁ আমি বিষয়টো সংক্ৰান্তত আৰু অধিক জানিবলৈ। তেওঁলোকে সাঁতুৰিবও জানিছিল, কিন্তু ব্ৰহ্মপুত্ৰৰ তলত কেনেধৰণৰ পানীৰ সোঁত আছে সেই কথা হয়তো তেওঁলোকে অনুমান কৰিব পৰা নাছিল। বা কি হৈছিল ঘটনাটো, সবিশেষ কিবা আৰু আৰক্ষীয়ে জনাইছে নেকি বা অনুসন্ধানকাৰী দলসমূহে জনাইছে নেকি, জানিবলৈ চেষ্টা কৰিম। অজয় বৰ্মন, আপোনাৰ ওচৰলৈ আহিছোঁ। হয় নিশ্চয়কৈ কৃপাঞ্জল, যি মহানগৰী চন্দ্ৰপুৰ আছে, চন্দ্ৰপুৰ সেই ব্ৰহ্মপুত্ৰত নৈতে গা ধুবলৈ গৈ ইতিমধ্যে আপুনি জনাইছে যে দুজন ছাত্ৰ ইতিমধ্যে নিখোজ হৈছে আৰু জানিব মতে দুজন ছাত্ৰই পিছ খাচী শিলচৰ বুলি জানিব পৰা গৈছে। ইয়াতে এটা কথা উল্লেখ কৰিব, পানী খেতিত এই ছয়জন যি ছাত্ৰ আমি ইতিমধ্যে কৈছো, ছয়জন ছাত্ৰ যে পিছ খাচী শিলচৰ পৰা আহিছিল, তেওঁলোকে পানী খেতিত এজন আত্মীয়ৰ ঘৰত যোৱাকালি এজন তেওঁৰ বন্ধু আহিছিল আৰু আজি বাকী পাঁচজন বন্ধুৱে পিছ খাচী শিলচৰ পৰা পানী খেতি সেই নিৰ্দিষ্ট স্থানলৈ আহিছিল আৰু উৎকট গৰমৰ বাবে তেওঁলোকে ব্ৰহ্মপুত্ৰৰ যি চন্দ্ৰপুৰৰ যি ব্ৰহ্মপুত্ৰ আছে সেই ব্ৰহ্মপুত্ৰ নৈত গা ধুবলৈ গৈছিল, সাঁতুৰিবলৈ গৈছিল আৰু সাঁতুৰি থকা অৱস্থাত প্ৰায় দিনৰ 12:30 বজাত দুজন যুৱক হঠাৎ সন্ধানহীন হৈছিল আৰু তেওঁলোক দুজন আমি ইতিমধ্যে জনাইছো ৰাহুল ছেত্ৰী আৰু শিৱৰমিল লালু বুলি জানিব পৰা গৈছিল। তাৰপিছতে যি স্থানীয় যি চন্দ্ৰপুৰ আৰক্ষী বা দিছপুৰ আৰক্ষী তাত উপস্থিত হৈছিল, এছ ডি আৰ এফ বাহিনী উপস্থিত হৈছিল আৰু ইতিমধ্যে এটা বিগ ব্ৰেকিং বুলি ক'ব লাগিব এই মুহূৰ্তত আপডেট বুলি ক'ব লাগিব কৃপাঞ্জল, এজন যুৱকক ইতিমধ্যে এছ ডি আৰ এফ বাহিনীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু সেই যুৱকজনৰ নাম হিবৰমিল লালু বুলি জানিব পৰা গৈছে। কিন্তু আন যিজন ইতিমধ্যে নিৰুদ্দেশ হৈ আছে ৰাহুল ছেত্ৰী, ৰাহুল ছেত্ৰীৰ সন্ধানৰ কাৰণে ইতিমধ্যে এছ ডি আৰ এফ বাহিনীয়ে তীব্ৰ অভিযান চলাই আছে কিন্তু বৰ্তমানলৈকে তেওঁৰ মৃতদেহ বা তেওঁৰ কোনো সন্ধান। অজয়, হিবৰমিল যিগৰাকীৰ কথা আপুনি ইতিমধ্যে জনাইছে তেখেতক উদ্ধাৰ কৰা হৈছে, তেখেতক কি অৱস্থাত উদ্ধাৰ কৰা হৈছে, তেখেতক সেইখিনি সবিশেষ জানিব বিচাৰিম। হয় নিশ্চয় কৃপাঞ্জল, ইতিমধ্যে মই জনাইছোঁ যে যি ঘটনা সংঘটিত হৈছিল প্ৰায় 12:30 বজাৰ ভিতৰত এই ঘটনাটো সংঘটিত হৈছিল আৰু সেই সময়ৰ পৰা তেওঁ নিৰুদ্দেশ হৈ আছিল আৰু প্ৰায় 2-3 মিনিটমান পূৰ্বে এছ ডি আৰ এফ বাহিনীয়ে তেওঁক উদ্ধাৰ কৰিছে আৰু তেওঁক মৃত অৱস্থাত উদ্ধাৰ কৰিছে কৃপাঞ্জল। আৰু হয়তো কিছু সময়ৰ পিছতে আন যিজন নিৰুদ্দেশ হৈ আছে ৰাহুল ছেত্ৰী তেওঁকো উদ্ধাৰ কৰিবলৈ সক্ষম হ'ব কৃপাঞ্জল। আৰু আৰু এতিয়া মৰণোত্তৰ পৰীক্ষা বা তেওঁলোকৰ পৰিয়ালৰ লোক কোনোবা তাত উপস্থিত হৈছে নেকি সবিশেষ তাৰ বিষয়ে? হয় নিশ্চয় কৃপাঞ্জল, ইতিমধ্যে মই জনাইছোঁ যে তেওঁ আটাইকেইজন যি যুৱক আটাইকেইজন যুৱকে কিন্তু ইছ খাচী শিলচৰ বুলি জানিব পৰা গৈছে আৰু এজনৰ আত্মীয় ঘৰ পানী খাইছিল কিন্তু ইতিমধ্যে তেওঁলোকৰ পৰিয়ালৰ লগত কোনো যোগাযোগ আমি স্থাপন কৰিব পৰা নাই বা তেওঁলোকৰ যিহেতুকে বাকী কেইজন গোটেইকেইজনৰ ঘৰত ইছ খাচী শিলচৰ হয়তো তেওঁলোকৰ পৰিয়ালৰ লগত আৰক্ষীয়ে যোগাযোগ কৰিছে, হয়তো কিছু সময়ৰ পিছতে পৰিয়ালৰ লোক আহি উপস্থিত হ'ব আৰু ইতিমধ্যে আমি জানিব পৰা মতে যিজন ছাত্ৰক লোকক ইতিমধ্যে যুৱক ইতিমধ্যে উদ্ধাৰ হৈছে তেওঁক মনত পৰিষ্কাৰভাৱে জি এম চি এইচলৈ প্ৰেৰণ কৰা হ'ব, ইতিমধ্যে আৰক্ষীয়ে যো জা চলাইছে কৃপাঞ্জল।
অজয় বৰ্মন ধন্যবাদ জনাইছো আপোনাক। আর এই ঘটনা কেবল এই স্থানৰ পৰাই নহয়, বিভিন্ন প্রান্তৰ পৰা তেনে ধৰণৰ ধাৰাবাহিক খবৰ আহিছে। বিশেষত ছাত্র ছাত্রী, বিশেষত নৈত গা ধুবলৈ যোৱা, স্কুলৰ পৰা অহা বা কলেজৰ পৰা অহা, প্ৰায় ড্ৰেছতে থকা, ইউনিফৰ্মতে থকা ছাত্র ছাত্রী দেখিবলৈ পোৱা গৈছে। ছাত্রৰ খবৰ তেনে ধৰণৰ আহিছে, বহু সময়ত গৰমৰ বাবে তেওঁলোকে গা ধুবলৈ নামে আৰু তাৰ পাছতে এই অঘটনৰ ঘটনা সংঘটিত হৈছে। এই ক্ষেত্ৰত এতিয়া করণীয় যথেষ্ট থাকিব, নিশ্চয়কৈ কর্তৃপক্ষৰো থাকিব, অভিভাৱকেও ঘটনাখিনিৰ ওপৰত হয়তো দৃষ্টি নিবদ্ধ ৰাখিব লাগিব, কাৰণ ধাৰাবাহিকভাৱে একেটা খবৰ আহি থকা জানিব পৰা গৈছে। কেবল নৈত জাপ দিছে, তারপর সাঁতুরব জানিছে, মৃত্যু হয়েছে, এই ধরনের খবর এই কেটা দিনত যথেষ্ট বেশি হয়েছে। আজি সিআইডির কার্যালয়ত হাজির হয়েছে বিতর্কিত আরক্ষী উপপরিদর্শক।